হেল্ল' গুড আফটাৰনুন আফটাৰনুন সেইকাৰণে কৈছোঁ কাৰণ এতিয়া 12 বজি প্ৰায় পাৰি হৈছে আৰু মই বনাইছোঁ দুপৰীয়াৰ আহাৰ তো নতুনটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আজি ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ আৰু আমি যিহেতু গাঁৱৰ মানুহ হয় লগতে তাজা তাজা বস্তু আনি পিনে খোৱাৰ মানে মজাটো আমিয়েই পাওঁ যিসকল গাঁৱত থাকে সেইসকলে পায় বাৰু কিন্তু যিসকল গাঁৱত নাথাকে চহৰত থাকে তেওঁসকলে কিন্তু এই বস্তুটোৰ লাভটো নাপায় আৰু মজাটোও নাপায় চ' মই এতিয়া আমাৰ চাইছেনে এইফালে ৰঙালাও মানে গছ এইবোৰ গুটি ময়ে পেলাইছিলোঁ আৰু এনেকৈ গছ ওলাইছে তো মিষ্টাৰ মানে বেলেগ ঠাইত আহি পিনে এনেকৈ ৰুলে তো মই মানে ইয়াত লাহে লাহে চাইছেনে একদম আৰু বৰষুণ দি দি গোটেই পিছল হৈ গৈছে তো মই একদম লাহে লাহে গৈছোঁ এইফালে ভিডিঅ' কৰিম ইফালে মই ইফালে এইটো মানে কাটিম অকণ মানে লাগে মোক লাও আগ ৰঙা আলুৰে মানে কি ৰঙালাওৰে বনাম তো সেইকাৰণে মই ইয়াৰ পৰা কটাৰী চটাৰী লৈ আহিছোঁ গোটেই একদম ছিঙিবলৈ কিন্তু মই ছিঙিবই পৰা নাই মই এইফালে ভিডিঅ' কেনেকৈ বনাওঁ আৰু ইফালে কেনেকৈ হেৰি কৰোঁ তাৰপিছত মই কাটি মেলি আনিলোঁ আৰু এয়া চাওক তিনিটামান আনিছোঁ তিনিটা আগে মোৰ হৈ যাব তো একদম ফ্ৰেছ আছিলে এনেকৈ ফ্ৰেছ মানে খোৱা এনেকৈ ফ্ৰেছ খালে মানে বহুত বেছি ভাল লাগে আৰু মই চাইছোঁ কি কম কম হ'ব তাৰপিছত মই আকৌ গ'লোঁ আৰু এইফালে কাপোৰ চাইছেনে একদম গোটেই কাপোৰ ধুই দিছোঁ আৰু অকণমান ৰ'দ ৰ'দ আছিলে ৰাতিপুৱাৰ পৰা কিন্তু পাছত আৰু একদম মানে বৰষুণ বৰষুণ কৰি দিছিলে এয়া চাইছেনে ৰ'দ ইমান ধুনীয়াকৈ ওলাইছে আৰু বিলাহী চাওক আমাৰ গছত বিলাহী লাগিছে ইমান ধুনীয়া লাগিছে চাবলৈ আৰু এইবোৰ ডাঙৰ ডাঙৰবোৰ হয় এইবোৰ মানে যেতিয়া পকিব দেখিবলৈ বহুত ধুনীয়া লাগে চ' মই সেইকাৰণে অকণমান থাম্বনেইলৰ কাৰণে ফটো এটাও ল'লোঁ তো এয়া চাওক বিলাহী এইটোৱে মানে চবতকৈ ডাঙৰ হৈছে আৰু লাহেকৈ তো তাৰপিছত মই এতিয়া ঘৰ ইয়াৰ পৰা মই আৰু এটা আগ আনিলোঁ আনি পিনে এয়া মই কাটি মেলি লৈছোঁ আৰু যিহেতু ফ্ৰেছ হয় চ' কাটিবলৈ বহুত বেছি ভাল লাগিলে মই একদম মানে শব্দ এটা কৰি আছিলে সেইটো শব্দটো মানে ফ্ৰেছ ফ্ৰেছ শব্দ এটা কৰি আছিলে মানে বহুত ধুনীয়া লাগিছিলে শব্দটো ভাল লাগিছিলে চ' আপোনালোকে এনেকৈ ট্ৰাই কৰিবচোন খাবলৈ বহুত ভাল লাগে আৰু মই এনেকৈ বনালোঁ আজি তো এয়া চাইছেনে মই গোটেইখিনি কাটি মানে ৰেডি কৰি ল'লোঁ আৰু ইয়াত মই দি দিছোঁ তেল আৰু মই সকলো ৰেডি কৰিলোঁ মানে কি দেৰিয়ে হৈ গৈছিলে চ' সেইকাৰণে এইফালে মোৰ তেল পূৰা গৰম হৈ গ'ল তো ইয়াত মই দিম তেজপাত লগতে এটা শুকান জলকীয়া আৰু দিম গোটা জিৰা সকলো বস্তু চাবচোন মানে আজিতো আমাৰ নিৰামিষ হয় বৃহস্পতিবাৰ চ' সেইকাৰণে মানে চব বস্তু যে পিঁয়াজ নহৰু বা পাঁচফোৰণ দিও ভাল নালাগে কেতিয়াবা মানে এনেকৈ মানে কালজিৰা যিটো থাকে এইটো লগতে মানে কলা জিৰাটো যিটো থাকে সেইটো লগতে ইয়াত গোটা জিৰা থাকে এক্সট্ৰাকৈ জিৰা সেইটো দি পিনেও খাই ভাল লাগে তো এনেকৈ খাই মই প্ৰায়ে ৰান্ধোঁ চ' এয়া এইখিনি মোৰ গৰম হৈ গ'ল যেতিয়া মই ইয়াত দি দিলোঁ এতিয়া ৰঙালাও তাৰপিছত ইয়াত ৰঙালাও আগটো দিম আৰু ইমান গ্ৰীণ কালাৰ হৈ গৈছিলে দেখিবলৈ বহুত বেছি ভাল লাগিছিলে চ' মই এইখিনি দিলোঁ ৰঙালাও দি পিনে এইফালে চাইছেনে এইখিনি মই বাহিৰৰ পৰা ধুই আনিছোঁ তো আমাৰ আমাৰ মানে চব্জি এবাৰ ধুবলৈ নাপায় বুলি কয় চ' সেইকাৰণে মই দুই তিনিবাৰ ভালকৈ একদম ধুই লৈছোঁ যিহেতু এতিয়া বৰ্ষা দিন হয় চ' বহুত কীট পতংগও থাকে যিহেতু এতিয়া পোক পৰুৱাৰ দিনো হয় চ' এনেকৈ গছবোৰত খুঞ্জেলেকুৱা থাকে কেতিয়াবা এনেকৈ বা বেলেগ বেলেগ ধৰণৰ পোক পৰুৱা এইবোৰো থাকে চ' সেইকাৰণে ভালকৈ ধুই মেলি খাব লাগে যদিও আপুনি লগালগ গছৰ পৰা আনি মানে খাইছে তো ইয়াত মই এতিয়া মছলা এড কৰি দিছোঁ ইয়াত হালধি জিৰা ধনিয়া লগতে নিমখ তো ইয়াত মই এটা জাষ্ট ভোট জলকীয়া দিম যাতে আৰু কেঁচা জলকীয়া মানে আমাৰ ঘৰত শেষ হৈ গৈছে সেইকাৰণে মই সকলোতে খালি ভোট জলকীয়া দি দি এতিয়া খাই আছোঁ জ্বলা নহ'লে মই একদমেই মানে এক গঢ়া ভাতো মই খাব নোৱাৰোঁ কাৰণ মই ইমানেই জ্বলা খাওঁ কিন্তু মোৰ জ্বলাটো লাগিবই মই মানে জ্বলা নোহোৱাকৈ মই ভোট জলকীয়াটো সিমানকৈ ভাল নাপাওঁ তথাপিও নাখালেও মোৰ নহয় মানে চ' তাৰপাছত মই এনেকৈ সকলো মিলাই মেলি ঢাকি দিছোঁ আৰু অকণমান মানে ভাজি মেলি অকণমান পানী দি দিছোঁ আৰু এয়া চাইছেনে ভোট জলকীয়াটো অকণমান অকণমান মানে ওলাই আছে আৰু গুটি চুটিয়ে দি দিছোঁ মই তো তাৰপিছত এনেকৈ একদম ভালকৈ একদম শুকাই ল'ম শুকান শুকানকৈ বনাম চ' এয়া মোৰ ৰেডি হৈ গ'ল ৰঙালাও আগ দি ৰঙালাও এনেকৈ খাই চাব আপোনালোকে বহুত বেছি ভাল লাগে চ' আজি মই এয়াই ৰেচিপিয়ে শ্বেয়াৰ কৰিলোঁ বাৰু আৰু তাৰপিছত মই এতিয়া দেখাই দিছোঁ মই দুপৰীয়া আজি কি কি বনালোঁ এইফালে বনাইছোঁ ৰঙালাও ভাজি একদম মানে শুকান জলকীয়া ফুৰণ দি পিনে বনাইছোঁ ৰঙালাও সৰু সৰুকৈ কাটি ভাজি সেইদিনা কাটিছিলোঁ সেইটো কিন্তু মানে বেয়া হৈ যাব সেইকাৰণে মই আজি বনাই ল'লোঁ লগতে বনাইছোঁ ইয়াত ভেন্দি ভাজি কাৰণ মায়ে ৰঙালাওৰ একো বস্তুৱেই নাখায় থাইৰয়ডৰ বাবে চ' সেইকাৰণে মাৰ কাৰণে বনাইছোঁ মই ভেন্দি ভাজি আৰু এইফালে মই ৰঙালাওৰ আগটো মই আগতে দেখাইছোঁ আৰু ইয়াত জিকা আলু পাপৰ এইবোৰ দি পিনে আৰু বিলাহী দি পিনে এটা তৰকাৰী এনেকৈও খাই ভাল লাগে চ' এইফালে বাদ দি গ'ল এতিয়া আঢ়ৈটা
আৰু বাহিৰত চাইছেনে কাপোৰ চাপোৰ ধুই দিছোঁ আৰু মই বহি বহি টিভি চাই আছিলোঁ। তো এতিয়া বেটা অহা টাইম হৈ গৈছে, তো সেইকাৰণে আহিয়ে সি মানে মোক লাগে আহি পিনে ইয়াত চাইছেনে একদম দৌৰি মোচলে আহিছে। তো আহি পিনে সি কিমান গল্প কৰে। আজিলৈ ইয়াতে থৈছোঁ, দেখা হ'ব নেক্সট ভিডিঅ'ত। বাই বাই।